এবাৰ গুৱাহাটী বিস্ফোৰণৰ বাবে পৰেশ বৰুৱাই পুনৰবাৰ দুখ প্ৰকাশ কৰাৰ পিছত জুবিন গাৰ্গৰ আক্ৰমণ পৰেশ বৰুৱাক। নিৰ্দোষী মানুহক বিনা বিচাৰে হত্যা কৰাৰ পিছত চৰিকৈ দুখ প্ৰকাশ কৰাটো হাস্যকৰ। এই মন্তব্য কৰি ফেচবুক একাউণ্টৰ জৰিয়তে জুবিন গাৰ্গৰ মন্তব্য বহু বছৰৰ পিছত অন্ততঃ আলফাই কিবা দুষ্কাৰ্যৰ বাবে দুখ প্ৰকাশ কৰিছে, এয়াও গুৰুত্বপূৰ্ণ। পৰেশ বৰুৱাই এই ভাষ্যৰ বাবে ধন্যবাদ দি জুবিন গাৰ্গে ক'লে, এইদৰে আগবাঢ়িলে আপোনাৰ বিপ্লৱী সত্তাই নিঃসন্দেহে প্ৰশংসা পাব।